নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই তোমালোকৰ কাৰণে আৰু এটা ট্ৰেঞ্চলেশ্যন ভিডিঅ' লৈ আহিছোঁ। আজি আমি শিকিম কিছুমান ইংৰাজী সাধাৰণ ৱৰ্ডবোৰৰ মিনিং। চ' আজি আমি তোমালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। তোমালোকে ইংৰাজী ভাষা শিকিবলৈ হ'লে প্ৰথমতে ইংৰাজী বেজিক বেজিক ৱৰ্ডবোৰ শিকিব লাগিব, উচ্চাৰণ আৰু ইয়াৰ মিনিং সহকাৰে। আহা, আজি আমি ইয়াৰ উচ্চাৰণ আৰু মিনিং শিকোঁ। তোমালোকে ইংৰাজী ভাষা শিকিবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা। মই এনেধৰণৰ ভিডিঅ'বোৰ প্ৰত্যেকদিনা আপলোড দি থাকোঁ আৰু ইয়াৰ আগতে কেইবাটাও আপলোড দিছোঁ। এতিয়া এই ভিডিঅ'টি সম্পূৰ্ণ স্কিপ নকৰি চোৱা। চুপ, চুপ মানে হ'ল জোল। কাটলেছ, কাটলেছ মানে হ'ল কাটলেছ। টি মানে হ'ল চাহ। বীজ, বীজ মানে হ'ল গৰুৰ মাংস। পিকল, পিকল মানে হ'ল আচাৰ। বিস্কিট মানে হ'ল বিস্কুট। মলাছেছ মানে হ'ল গুড়। ফিছকাৰী মানে হ'ল মাছৰ আঞ্জা। বিটেন ৰাইচ মানে হ'ল চিৰা। ফ্ৰাইড ৰাইচ মানে হ'ল মুড়ি। এগৰাকী মানে হ'ল এগৰাকী কণী মানে হ'ল আঞ্জা। ছুগাৰ কেণ্ডি মানে মিচৰি। মিটকাৰী মানে হ'ল মাংসৰ আঞ্জা। ফৰ্কছ মানে হ'ল বুক। মেনু মানে হ'ল তালিকা। ডিছ মানে হ'ল থাল বা প্লেট। টিফিন মানে হ'ল জলপান। লাঞ্চ মানে হ'ল দুপৰীয়া আহাৰ। লাইফ মানে হ'ল কটাৰী। বয়েল মানে হ'ল সিদ্ধ। চ' এনেধৰণৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাবৰ কাৰণে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ৰাখা আৰু এনেধৰণৰ ভিডিঅ'বোৰ মই প্ৰত্যেকদিনা আপলোড দি থাকোঁ। যদি তোমালোকে এনেধৰণৰ ভিডিঅ'বোৰ পাব খোজা তেনেহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা আৰু এই ভিডিঅ'টি তোমালোকৰ বন্ধু বান্ধৱীৰ তাত শ্বেয়াৰ কৰি দিয়া। আৰু এনেধৰণৰ ভিডিঅ'বোৰ মই প্ৰত্যেকদিনা আপলোড দি থাকোঁ।